পুনৰবাৰ নমস্কাৰ জনাইছোঁ আপোনালোকক মোৰ চেনেলটোলৈ। আজি চিলি পনীৰৰ ৰেচিপি এটা লৈ আহিছোঁ। যদি ৰেচিপিটো ভাল পায় তেতিয়াহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। কেপচিকাম লৈছোঁ দুটা, সৰু সৰুকৈ কাটি লৈছোঁ এনেকৈ। পিঁয়াজ লৈছোঁ দুটা, পিঁয়াজখিনিও এনেকৈ কাটি লৈছোঁ। জলকীয়া দুটা সৰু সৰুকৈ কাটি লৈছোঁ। ৰহুন কদ্দুকছ কৰি লৈছোঁ, 10 অকণমান ৰহুন। আদা লৈছোঁ অকণমান, কদ্দুকছ কৰি লৈছোঁ এইখিনিও। এতিয়া এই চয়া চচ লৈছোঁ 1 চামুচ, টমেটো চচ লৈছোঁ 2 চামুচ, ৰঙা জলকীয়া গুড়ি, কাশ্মীৰী জলকীয়া গুড়ি এইখিনি 1 চামুচ লৈছোঁ। পিঠাগুড়ি লৈছোঁ 1 চামুচ, জালুকৰ গুড়ি 1 চামুচ, নিমখ সোৱাদ অনুসৰি, কৰ্ণফ্লাৱাৰ লৈছোঁ 2 চামুচ লৈছোঁ, পনীৰ লৈছোঁ 200 গ্ৰাম, ভিনেগাৰ লৈছোঁ। এতিয়া পনীৰখিনিত পিঠাগুড়ি 1 চামুচ দি ল'ম আৰু কৰ্ণফ্লাৱাৰ দি ল'ম 1 চামুচ। এইখিনি এনেকৈ মিলাই দিছোঁ। ৰঙা জলকীয়া গুড়িখিনিত পানী 1 চামুচ দি মিলাই ল'ম। আৰু অলপ পানী দিছোঁ। হোটেলৰ নিচিনাকৈ কৰিব খুজিলে এইখিনি কৰিব পাৰে। ইয়াত দি দিছোঁ এতিয়া পনীৰখিনি। কালাৰ আহিব, এটা ধুনীয়া কালাৰ। এতিয়া পনীৰখিনি ভাজি ল'ম। সৰিয়হ তেল দি দিম ইয়াতে। এতিয়া তেল গৰম হৈ গ'ল, পনীৰখিনি দি দিছোঁ। এনেকৈ চেলো ফ্ৰাই কৰি ল'ম পনীৰখিনি। পনীৰখিনি এবাৰ লাৰি দিছোঁ। পনীৰখিনি নমাই থ'ম এতিয়া। এতিয়া সেইখিনি তেলতে ৰহুনখিনি দি দিছোঁ, আদাখিনিও দি দিছোঁ, জলকীয়াখিনিও দি দিছোঁ। পিঁয়াজখিনি দি দিম এইটো। এইখিনি হাই ফ্লেমত ভাজি ল'ব লাগিব। এতিয়া কেপচিকামখিনি দি দিম। এইখিনি 2 মিনিট সময় ভাজি ল'ব লাগিব। এতিয়া চয়া চচখিনি দি দিম।
জালুকৰ গুড়িখিনি দি দিছোঁ। নিমখ সোৱাদ অনুসৰি দি দিম। চয়া চচত নিমখ থাকেই, গতিকে অলপ কমকৈ দিম। ভিনেগাৰ 1 চামুচ দি দিম। এতিয়া জলকীয়া গুড়িখিনি গুলি লৈছিলোঁ যে পানীৰ লগত, সেইখিনি দি দিছোঁ। অপশ্যনেল এইটো দি দিলে দিব পাৰে। এতিয়া কালাৰ ধুনীয়া এটা কালাৰ আহে। এতিয়া কৰ্ণফ্লাৱাৰ, ৰৈ যোৱা কৰ্ণফ্লাৱাৰখিনিত পানী দি গুলি লৈছোঁ এনেকৈ। এইখিনি দি দিম। এতিয়া টমেটো চচখিনি দি দিছোঁ। পনীৰখিনি দি দিছোঁ এইবাৰ। চব্জি ৰেডি হৈ গ'ল। এতিয়া নমাই থ'ম। এয়া আমাৰ চিলি পনীৰ ৰেডি হৈ গ'ল। দেখিছেনে কি ধুনীয়া কালাৰ আহিছে, হোটেলৰ নিচিনাকৈ। আপোনালোকেও এনেকৈ বনাই খাই চাব।